So guys, finally ahi পাই গলোহি অফিস আমার সো গাইজ ভিতৰত সোমাইছোঁ বৰ্তমান অফিচলৈ কোনো অহা নাই তো লাইটছ অন কৰি দিছে খুলিব আৰু জাষ্ট চাইডে দেখিছে আপুনি চাৰিওফালে অকল ট্ৰায়াম্ফৰ বাইকছ ৱেলকাম বেক টু মাই চেনেল আজি আপোনালোক কেনে আছোঁ সকলোৰে ভাল তো গাইজ আজি বৰ্তমান আছোঁ মই গুৱাহাটীত কিয় আছোঁ বিকজ মই গুৱাহাটীত নতুনকৈ জব এটা জইন কৰিছোঁ আজি মই জইন কৰিম আজি মোৰ ফাৰ্ষ্ট ডে হ'ব অফিচত আৰু ক'ত জব পাইছোঁ কি কথা আপোনাক কৈ দিছোঁ জব হৈছে মোৰ আপোনাৰ ট্ৰায়াম্ফত আপোনালোকে জানে ট্ৰায়াম্ফ মটৰচাইকেল কোম্পানী ইংলেণ্ডৰ কোম্পানী জানে ভাল কোম্পানী এটা বহুত টাইগাৰ চাইগাৰ আছে সেই বাইক আছে যিয়ে নহওক ভাল লাগিছে বিকজ টাইগাৰখন ওৱান অফ মাই ফেভৰেট বাইক তো তেনেকুৱা এটা কোম্পানীত জব এটা ফিক্স হৈছে ভাল লাগিছে তো আজি মই এইখিনিয়ে দেখুৱাম যে প্ৰথম দিনাখন মই গৈ আজি মোৰ মানে কেনেকুৱা কি হ'ব বাইকছ বাগেৰেবোৰ দেখুৱাম ভিতৰত যি বাইকছ আছে কি আছে কি নাই তো তেনে আৰু মেমৰিজ এটা থাকি যাব মোৰ যে ফাৰ্ষ্ট ডে জইনিঙৰ এটা ভিডিঅ' এটা থাকি যাব মোৰ বিকজ আগত যিবোৰ জব কৰিছোঁ তাৰ কোনো আজিলৈকে কোনো ভিডিঅ' চিডিঅ' বনোৱা নাই বাট এইটো এইকাৰণে বনাই আছোঁ বিকজ এইটো মটৰচাইকেলৰ ৰিলেটেড বিকজ মোৰ পেশ্যন তাতেই আছে মটৰচাইকেল বিকজ ৰাইড চাইড কৰোঁ আপোনালোকে জানে বাইকছ আমাৰ ল'ৰা মানুহৰ কাৰণে কিমান ফেভৰেট বস্তু আপোনালোকে চবেই জানে চ' ডেটছ ৱাই সেইকাৰণে মই ব্লগটো বনাই আছোঁ বাকী চাই থাকক আৰু যিমানখিনি পাৰোঁ দেখুৱাম আৰু এনজয় কৰক মোৰ সৈতে মই বনাই অনা গোৱালপাৰাত থৈ আহিছোঁ চ' সেইকাৰণে খোজকাঢ়ি গৈ আছোঁ অফিচলৈ ফাৰ্ষ্ট দিন আজি কেনেকুৱা হ'ব নাজানো বাট আই এম চ' এক্সাইটেড চ' গাইজ ফাইনেলি আহি পাই গলোহি অফিচ আমাৰ শ্ব'ৰুম ট্ৰায়াম্ফৰ জানে আপোনালোকে লালমাটিত আছে ইয়াক খোলাই নাই এতিয়াও কিন্তু এইখন দৰ্জা খোলা আছে এইফালে সোমাই যাওঁ মই ভিতৰত কোনোবা আছে নেকি চাওঁ অফিচৰ মানুহ মই ফাৰ্ষ্টটো আজি ময়ে সোনকালে আহিব লৈ কাৰণে কিন্তু যিহেতু নাজানো দৰ্জাখন খুলি ৰাখিছে ছাৰ্ভিচ চেণ্টাৰটো বেক চাইডে আছে সোমাই যাওঁচোন চাওঁ ভিতৰত কোন আছে কোন নাই চ' গাইজ ভিতৰত সোমাই আহিলোঁ বৰ্তমান অফিচলৈ কোনো অহা নাই মই আজি ফাৰ্ষ্ট ডে সেইকাৰণে মই টাইমতে আহিছোঁ 9:30 আহিব কৈছিল 9:30 আহিছোঁ এতিয়ালৈ কোনো আহি পোৱা নাই আহিব এয়া দেখুৱাম আপুনি ইফালে বাইকছ আছে ইফালে বাইকছ আছে এইফালে টাইগাৰ আছে খোলা নাই খুলিলে দেখুৱাম আৰু ছাৰ্ভিচ চেণ্টাৰটো এইটো বেক চাইডে আমাৰ ইয়াতে গোটেই বাইকছখিনি আছে দেখা পাইছে আপোনালোকে স্পীড আছে স্ক্ৰেম্বাৰ আছে চব আছে আৰু গোটেইখিনি দেখুৱাম আপোনালোকক খালি অকণ ৱেইট কৰোঁ এতিয়া কৃষ্ণ তো লাইটছ অন কৰি দিছে খুলিব আৰু জাষ্ট মোৰ চাইডে দেখিছে আপুনি চাৰিওফালে অকল ট্ৰায়াম্ফৰ বাইকছ কৈছিলোঁ ন এক্সাইটেড হৈ আছোঁ লগতে অলপমান নাৰ্ভাছ মানুহখিনি আহি পোৱা নাই এতিয়ালৈকে মেনেজাৰসকলো আহি পোৱা নাই আহিব অফিচত বাকী চাই লওক দেখুৱাই দিছোঁ ভাল এইটো হৈছে শ্ব'ৰুম আপোনালোকক চিনেমেটিকত অকণমান দেখুৱালোঁ মই বাকী এইফালে যে মোৰ লগত থকা বাইককেইখন এইকেইখন হৈছে স্ক্ৰেম্বলাৰ 400X আৰু মোৰ ফ্ৰণ্টত এইটো চাইডে আছে আপোনাৰ স্পীড 400খন আছে আৰু মোৰ এইটো চাইডে চাওক এইখন হ'ল আপোনাৰ টাইগাৰ 850 আৰু লগতে আছে এইখন ট্ৰাইডেণ্টখন এইখন 650cc হয় তো এই দুখন ছুপাৰ বাইক আৰু এয়া আৰু শ্ব'ৰুম চ' গাইজ ফাৰ্ষ্ট ডে ভালে গ'ল এতিয়া যোৱা টাইম হৈ গ'ল 7:30 হৈ গ'ল তো ছুটিৰ টাইম তো আজি দিনটো ফাৰ্ষ্ট ডে হিচাপে বহুত ভাল গৈছে আৰু যিখিনি এমপ্লয়ী আছে সকলো ভাল চবৰ লগত ভালকৈ কথা পাতিব পাৰে ইণ্ট্ৰডাকশ্যন ভালকৈ হৈ গ'ল আৰু গোটেইখিনিক ভাল পাইছোঁ চবেই ভাল লাগিছে মানে এনেকুৱা ফিল হোৱা নাই যে মই যে প্ৰথম আহিছোঁ আৰু এই মানুহখিনিক মই প্ৰথমবাৰ লগ পাইছোঁ কাৰণ ধুনীয়াকৈ কথা পাতিছোঁ ছাৰ্ভিচিং ল'ৰাখিনিও বহুত ভাল আমাৰ লগত যিখিনি এমপ্লয়ী আছে অফিচৰ সেইখিনিও ভাল তো গোটেইখিনি ভাল লাগিছে তো ভাল লাগি আছে আৰু মই অলপ কৈছোঁ যে বহুত এক্সাইটেড হৈ আছিলোঁ নাৰ্ভাছ হৈছোঁ যে নাৰ্ভাছনেছটো গুচি গৈছে আৰু বহুত কাষ্টমাৰৰ লগত এনেকৈ কথা চথা পাতিলোঁ তো নাৰ্ভাছনেছ যিখিনি আছিলে গোটেইখিনি গুচি গ'ল তো ভাল লাগিছে আৰু এটা কথা কৈ দিওঁ আপোনালোকক যদি বাইক লাগে তেতিয়া আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰিব মোৰ ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰামৰ লিংকটো আছে তাতে গৈ আপোনালোকে মোক DM কৰি ল'ব তাতে মই কণ্টেক্ট নাম্বাৰ দি দিম আপোনালোক আৰু নহ'লে আপোনালোকে ডিলাৰ আহিলেও মোক লগ পাব মই থাকোঁৱে ডিলাৰ আমাৰ ডিলাৰটো হৈছে লালমাটি যিটো
ফাৰ্নিচাৰ আইডিয়াছ বুলি এখন আছে আমাৰ ফ্ৰণ্টত, তাৰ অপজিটতে আমাৰ ডিলাৰটো এইটো। আৰু কৈ থ'লোঁ, যদি আপোনালোকে কণ্টেক্ট যদি কৰিব খোজে ডিলাৰত আহিলেও মোক পাব, আৰু নহ'লে আপোনালোকে মোক ইনষ্টাগ্ৰামত DM কৰিলে হ'ল, তাতে মই কণ্টেক্ট আপোনালোকক পাই যাব মোৰ। বাকী সেয়াই আৰু আপোনালোকে জনাওক ভিডিঅ'টো কেনেকুৱা লাগিছে, আৰু আপোনালোকক যিমান ইয়াত বাইক আছে চবৰে এক্সট্ৰাকৈ স্পেচিফিকেশ্যনৰ ওপৰত মানে এক্সট্ৰাকৈ যদি আপোনালোকক ব্লগ লাগে যে এইখন বাইকত কি আছে, এইখন বাইকত কি নাই, যদি আপোনালোকক গোটেই বাইকছখিনিৰ ওপৰত যদি এক্সট্ৰাকৈ এনেকৈ এটা ব্লগ লাগে তেতিয়াহ'লে মোক কমেণ্ট কৰিব, মই নিশ্চয় বনাম। বাকী ৰাইড আহি আছে আমাৰ 26 জানুৱাৰীত আমাৰ ৰাইড প্লেন কৰিছে ট্ৰাইম্ফৰ ফালৰ পৰা, তো সেইবোৰৰ ব্লগ আহিব। গতিকে আকৌ লগ পাম আপোনালোকক। আজি যদি আপোনালোকে এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেল যদি বৰ্তমান ছাবস্ক্ৰাইব কৰিব নাপাৰিব, লগতে নটিফিকেশ্যন বেলটো দবাই দিব, তাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব। আজি ব্লগটো ইয়াতে সামৰণি মাৰিছোঁ, লগ পাম নেক্সট ব্লগত। বহুত ধন্যবাদ, তেতিয়ালৈকে বাই বাই, টেক কেয়াৰ, থিংক উইথ নাথিং উইদাউট ফাইট।